कुछ दिनों से लग रहा है बदले बदले से हम हैं हम बैठे बैठे दिन में सपने देखते नींद कम है तो हेलो गाइज वेलकम बैक टू माई चेनेल आशा करूँ আপোনালোক সকলোৱে ভালে আছে ময়ো ভালে আছো আৰু আপোনালোকে মোৰ টাইটেল এণ্ড থাম্বনেইল চাই গমে পাইছে যে মোৰ আজিৰ এই ভ্লগটো কিহৰ ওপৰত হ'ব যায় আছে আজি মোৰ ভ্লগটোৱেই হৈছে যে এখন মোৰ নতুন কলেজ RIPT যিখন সোনাপুৰত আছে চ' মই ইয়াত পঢ়ি আছোঁ BMLT আৰু মই আজি মোৰ হোষ্টেল লাইফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম মানে আমি দিনটো কি কৰি থাকোঁ আজি ছানডে হয় আমাৰ কলেজ নাই আজি আমাৰ কলেজখন ইয়াত ইয়াৰ ওপৰতে আমাৰ হোষ্টেল আছে চ' চাই থাকক মই কি কৰোঁ আজি গাইজ আজি দেওবাৰ আৰু আজি আমাৰ কলেজ অফ আছে চ' মই কলেজখনৰ মানে ক্লাছবোৰ আপোনালোকক দেখাব নোৱাৰিম আৰু এনেও এলাউ নাই মোবাইল ফোন তাতে চ' মই আপোনালোকক আজি মোৰ ডেইলি হোষ্টেল লাইফটো দেখাম আপোনালোকক প্লাছ মই মোৰ ৰুমমেটবোৰৰ লগত আপোনালোকক চিনাকি কৰাম চ' আপোনালোকে ভিডিঅ'টো মিছ নকৰিব আই হোপ ইউ অল লাভ ইট চ' এতিয়া মই দেখাম মোৰ ৰুমটো মানে হোষ্টেলৰ ৰুমটো ইয়াত অকণমান লাইটৰ অসুবিধা হৈছে চ' আপোনালোকে এডজাষ্ট কৰি ল'ব চ' বলক এইটো আমাৰ কৰিডৰ ৰুমৰ আমি ছেকেণ্ড ফ্ল'ৰত আছোঁ ইয়াৰ এইটো মোবাইল চাৰ্জ দিয়া এইবোৰ আৰু এইফালে আমি ওপৰত পানী আছে খোৱা পানী আৰু তাৰ ওপৰত আমি ভাত খাব যাওঁ মই গোটেইবোৰ দেখাম আপোনালোকক আৰু এতিয়া মই মোৰ ৰুমটোত এণ্টাৰ কৰিম এণ্ড হিয়াৰ মাই ৰুম এইটো হৈছে মোৰ ৰুম এইখন মোৰ পঢ়া টেবুল গোটেই ইমান ডাঙৰ নহয় আৰু অকণমান সৰুকৈ ইহঁতে দিয়া আৰু এইখন মোৰ বিছনা অকণমান মেচি হৈছে মানে বস্তুবোৰ থ'ব ইমান স্পেচ নাই চ' মই মোৰ বিছনাতে ৰাখি লৈছোঁ আৰু এইখন মোৰ ছোটাচা টেবুল য'ত মোৰ মানে খোৱা খাদ্য মানে বাচন চাচনবোৰ থোৱা আছে চ' এইটো হৈছে মোৰ ৰুম আৰু এইখন মোৰ ৰুমমেটৰ টেবুল আৰু এইটো মোৰ ৰুমমেটৰ বিছনা হয় দিয়ে মোতকৈ ভাল হৈ আছে কিন্তু মতে বস্তুবোৰ আছে কাৰণেহে অলপ সেই দেখিছে আৰু এয়া আমাৰ ৰুমটো দুখন বিছনা দুখন টেবুল আৰু এইবোৰ সামগ্ৰীবোৰ আৰু নাও উই আৰ এণ্টাৰ ইন এনাডাৰ ৰুম আৰু এইটো হৈছে ঐ জেচমিনা এইটো জেচমিনা মোৰ ছেকেণ্ড নম্বৰ ৰুমমেট আৰু এটা ৰুমমেটে লাজ কৰিছে ঐ এইফালে চা আৰু তাইনো ৰুবিচ কিউব খেলি বহুত ভাল পায় ইমান কম ছেকেণ্ডতে কৰি দিব পাৰে এইটো ছল্ভ আৰু এয়া মোহিনী হাই দিয়া আকৌ তাই বহুত লাষ্ট দেই তাইয়ে পঢ়ি আছে গুড গাৰ্ল যে চ' এতিয়া আমি মোৰ ৰুমটোত এণ্টাৰ কৰিলোঁ এইখন মোৰ বিছনা মই ইয়াত বিছনাত বহিম এতিয়া চ' চাই থাকক ষ্টে টিউন্ড আৰু গাইজ আজিয়ে বহুত ফ্ৰী হৈছোঁ চ' মই ভ্লগটো বনাব পাৰিছোঁ মানে যেতিয়া আমাৰ ছানডে'ৰ বাহিৰে বাকীবোৰ ডে' থাকে তেতিয়া মানে আমি সদায় কলেজত যাব লাগে প্লাছ বহুত হোমৱৰ্ক চোমৱৰ্ক থাকে চ' মই টাইমে নাপাওঁ মোবাইলটো ইউজ কৰিব টাইম নাপায় চ' আপোনালোকে বেয়া নাপাব আৰু চাই থাকিব ভিডিঅ'বোৰ সময়ে সময়ে দিব নোৱাৰিলেও মৰ্ণিং 9:00 হৈছে চ' এতিয়া আজি যিহেতু দেওবাৰ চ' এতিয়া আমি মানে চাহ আনিব যাম আজি অকণমান দেৰিকৈ দিয়ে চ' আৰু মোৰ ৰিয়েল ৰুমমেটটো এইটো তোমালোকৰ ৰিয়েল ৰুমমেটে হয় বাট এইটো মানে মোৰ বিছনাৰ ওপৰতে থাকে চ' আৰু এওঁৰ নাম হৈছে চাৰ্লিন আৰু এতিয়া আমি খোৱা পানী প্লাছ চাহ আনিবলৈ ওপৰলৈ যাম ষ্টেয়াৰ্ছেদে মানে থাৰ্ড ফ্ল'ৰত খোৱা পানী পায় আৰু ফ'ৰ্থ ফ্ল'ৰত চাহ প্লাছ ভাতবোৰ দিয়ে চ' মই আপোনালোকক দেখাব ট্ৰাই কৰিম আৰু যদি নোৱাৰোঁ বেয়া নাপাব আৰু ইহঁত আহি আছে ষ্টুডেণ্টৰ আজি ছানডে যে মানুহ আছে ষ্টুডেণ্টবোৰ উঠাই নাই আৰু ইয়াত পানী ল'ম আমি এয়া আমি পানী ইয়াত থলোঁ আৰু এতিয়া যাম চাহ আনিবলৈ ওপৰলৈ ক'ত ৰ'ব নাইটো আমাৰ ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ৰ'ব চাহটো লৈ ল'লোঁ
আৰু এইফালে বাথৰুম এইবোৰ গাইজ এতিয়া আমি চাহখিনি খাই লওঁ তো চিয়াৰ্ছ টাইম হৈছে মৰ্ণিঙৰ মানে ব্ৰেকফাষ্ট ভাতে দিয়ে আৰু এটা হাইদৰাবাদ থাকে আৰু 12:30ত ভাত দিয়ে আৰু ৰাতি 9:30ত ভাত দিয়ে এইখিনি টাইম আৰু ৰাতিপুৱা দিয়ে আৰু গধূলি টাইমত দিয়ে আৰু এতিয়া মানে আমি ভাত খাব যাই আছোঁ ভাতৰ চব্জি কি আছে গম নাপাওঁ বাবু এয়া মাছ আনিছিলে চ' সেই লৈ যাম এতিয়া আমি আকৌ ফোৰ্থ নম্বৰ ফ্ল'ৰলৈ যাই আছোঁ এয়া খানা খাবলৈ প্লেয়াৰ্ছবোৰ খাইছে আৰু গাইজ আজি আমাৰ ব্ৰেকফাষ্টত আকৌ পুনৰ ঘুগনি মানে আমাৰ ঘুগনিয়ে দিয়ে মৰ্ণিং বেছিভাগ চ' ইয়া আৰু লগতে আছে মাছ মানে বাবু আনিছিল গাইজ আমি ভাত খাই আহিলোঁ ভাত খাই বাচন চাচন ধুই কিনে আহিলোঁ আৰু এতিয়া পানীখিনি লৈ কিনে যাম আমাৰ ৰুমলৈ এণ্ড গাইজ মোৰ এতিয়া বহুত কৰিবলগীয়া কাম আছে মানে লিখিব লগা আছে মানে বহুত কাম আছে আৰু চ' তাৰ মাজতো মই সময় ওলাই কিনে ভ্লগটো বনাইছোঁ চ' আপোনালোকে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু মই গোটেই হোষ্টেল লাইফটো দেখাব নোৱাৰিম কাৰণ মই নতুনকৈ আহিছোঁ ইমান মোৰ সেই নাথাকে আৰু এই আমাৰ বাইদেউ কাম কৰি আছে আমি চবেই গা ধুলোঁ তাইৰ বাহিৰে তাই মানে গা ধোৱা তাইখিনিতে সোমাই আছে আৰু মৰ্ণিং বহুত দেৰিকৈ উঠে ৰাতি বেছি পঢ়িছে চ' মই অকণমান এতিয়া পঢ়ি লওঁ কাৰণ বহুতখিনি পঢ়িব লগা আছে আৰু মোৰ ৰুমত আহিছে মোৰ আৰু এজনী ফ্ৰেণ্ড যিটো আপোনালোকৰ লগত মই চিনাকি কৰোৱাই নাই আৰু এয়া হৈছে নিহা হাই মোৰ বি এম এল জি ফ্ৰেণ্ড তোৰ অফি আছে না ইউটিউব আছে না আৰু তাইৰো মানে ইউটিউব চেনেল আছে মই ইউটিউব চেনেলটো দি দিম আপোনালোকক ডেছক্ৰিপশ্যনত চাই ল'ব তাইটো লগতে তাই বৰ ধুনীয়াকৈ ডান্স কৰে মানে তাইৰ ৰীল ইমান ধুনীয়া হয় ইনষ্টাগ্ৰামৰ ৰীলবোৰ চ' তাই আহিছিল কথা পাতি আছে আমাৰ ধুবুৰী বাইদেউকেইটা ইহঁত দুয়োটাৰ ঘৰ ধুবুৰীত আৰু মোৰ যিটো ৰুমমেট তাইৰ ঘৰ জালুকবাৰী মিনি মোৰ লস্কুই আৰু আৰু এই কথা পাইছে এই ভাল আৰু এতিয়া আমি খাম চকলেট ল চকলেট মই বৰ ভাল পাওঁ আমৰ চকলেট এতিয়া আৰু আপোনালোক কোনে কোনে আমৰ চকলেট খাই ভাল পায় কমেণ্ট কৰি জনাব আৰু আনিব ৰেষ্টুৰেণ্ট আৰু এটা মোৰ ফ্ৰেণ্ড আছে তাইকো দেখাম এতিয়া অকণমান আৰু এটা চালিনটোক দেখা পাইছে ন গা চা ধুৱেছি এইবাৰ একদম কেনেকুৱা লাগিছে না লখিমী বোৱাৰী যেন দেখা আছে আৰু এতিয়া আৰু এজনী মোৰ ফ্ৰেণ্ড আছে তাইৰ নামটো মানে মোৰ নামেদি যায় চেমি আগতে চিনি পাইছে অ' চিনি পাই ন তো মই আগৰ ব্লগত দেখাইছিলোঁ মানে মোৰ লগত একেলগে বি এছ চি পঢ়িছিল চ' তাইক দেখাই আৰু এইটো চেমিম ক' আমি ক'ত লগ পাইছিলোঁ আমি মানে ফাৰ্ষ্ট পিক এছিত লগ পাইছিলোঁ কিন্তু লাষ্ট মান্থতহে পুৰা ফ্ৰী হৈছিল আৰু ফ্ৰী হৈ বেছি থাকিব নোৱাৰিলোঁ মানে মোৰ এটা আগৰ লগ আৰু আৰু এজনী আছে লিমি বুলি কোৱা তাইটো আমি সৰু কাষৰে নিহা এইটো ইয়াছমিন তাৰটো চিমিম ছজনী মানে কিমান ৰুমটোৰ ভিতৰতে থাকিম চ' আপোনালোকক অকণমান বাহিৰৰখিনিও দেখাম চ' ইহঁতৰ লগত মই বাহিৰত চাম এতিয়া ৰুমটোৰ ভিতৰতে আছোঁ ন কি খাই থাকিব আৰু আৰু মোৰ ষ্টাইল ষ্টাইল কৰা হৈছে মই বেলেগ একো নকৰে হাতত কথা উদ্দেশ্য
আমাৰ কেন্টিনৰ দাদা খাই দিব মোৰ এটা ব্লগ আৰু মোক সদায় জালা দিয়ে আঞ্জা দিয়ে দাদাটো আৰু এই জেৰি খাওঁ বৰ বৰা খাই দি দে গুড এই এই গুটে আছো ৰ এইটো নুচে নহয় আৰু যে লিমি মোৰ মানে হে নেইবাৰ হয় সৰুৰ নেইবাৰ লগতে আমি সৰুৰ পৰা ডাঙৰ হৈছোঁ একেলগে ন মই ডাঙৰ কৰিছোঁ তাইক এইটো কেণ্টিন আমাৰ কেম্পাছৰ ভিতৰত এইফালে আমাৰ অফিচ ৰুম চফিচ ৰুম আছে বাথৰুমছ লেবৰেটৰী আজি মানে দেওবাৰ সব বন্ধ আছে ক্লাছৰুমবোৰ দা ক্লাছৰুমছ আৰু ইয়াৰ ওপৰৰ ওপৰৰ ফ্লৰটোতে আমাৰ হোষ্টেল আৰু এয়া আমাৰ হোষ্টেলৰ আৰু নিহাৰ ৰুম আমি নিহাৰ ৰুমৰ পৰা আহিলোঁ আৰু এতিয়া আমাৰ ৰুমবোৰত যাম নিজৰ নিজৰ ৰুমবোৰত এই চেনেলটো লাইক কমেণ্ট এণ্ড ছাবস্ক্রাইব কৰি দিব কৰবি দেই আমাৰ চেনেল চিনিয়ৰ 5 বছৰ চিনিয়ৰ মই জানো জানো আৰু আমাৰ মতে কুৰ্মা কেইটা আহিছে কুৰ্মা কেইটাক আমি মৌচুমী কাটি কিনে খোৱাম ইয়ে মে হো অৰি আমাৰ দোস্তকে অৰি হা পাৰি হো ভাত খাব যাই আছো আমি গোটেই জ্ঞান আহিছোঁ জ্ঞান গোটেই জ্ঞান আৰু গাইজ আমি ভাত চাত খাই আহিলোঁ আৰু ভাতত আজি আছিল ৰঙালাও বুট আৰু দালি তো গাইজ মানে আমি বহুত টাইম স্পেণ্ড কৰিলোঁ আমাৰ ফ্ৰেণ্ডবোৰৰ লগত আনিশাহঁতৰ লগত আৰু সিহঁত গ'ল সিহঁতৰ ৰুমত আৰু আমি আমাৰ ৰুমত আছোঁ আৰু মানে এতিয়া বহুত বেছিখিনিয়ে আৰু মানে এতিয়া মোবাইলটো পৰি গ'ল চ' মাকো কণ্টিনিউ কৰোঁ মই টোপনি মাৰিছিলোঁ সি মোৰ লগৰজনীয়ে মাতিছে তললৈ তাইৰ মানে পেৰেণ্টছে কিবা আনিছে সেইখিনি সহায় কৰি দিব লাগে বোলে আৰু তাই এইবোৰ বুক চুকছ আনিছে ইট ইজ অলমষ্ট 6 PM চ' আমি মানে আজি ওচৰৰে কেণ্টিনখনত চিকেন চাউমিন অৰ্ডাৰ দিছিলোঁ আমি গোটেইকেইটা ফ্ৰেণ্ডে 5টামান ইহঁতে বাৰু দিয়া না তো ঠাণ্ডা লাগিছে চ' মানে এতিয়া আমি তললৈ যাম তাই ঠাণ্ডা লাগিছে ইহঁতৰ ৰুমত আছোঁ ইহঁতকো লৈ যাওঁ বল তহঁতে বহিছা বল আৰু এই চেমিম আৰে চেমিম নাখাৱে পেটলি পেটলি নেহে আনিছা মই তো বাদলো সে দূরে যাওঁগি
গোটে রেড রেড হয়ে গেছো চিকেন সামন কি কিমত তুমি কে জানো ভালকে দেখাব নোৱাৰিলো কিন্তু সৰু চাই ক্লিপ এটা দি দিলো মই প্ৰেয়াৰৰ টাইমৰ মানে ছয়টা বজাত সদায় প্ৰেয়াৰ হয় ইমান ধুনীয়াকৈ হয় প্ৰেয়াৰ সেইটো দেখাব নোৱাৰিলো আপোনালোকক আৰু এতিয়া ইয়াত বহুত পঢ়িব লগা কাম আছে একদম নোটছ ভৰ্তি হৈছে আৰু গাইজ এতিয়া আমি ভাত খাব যাম ৰাতি 9:30 বজাত আৰু গাইজ আজি আমাৰ ডিনাৰত আছে চিকেন মানে দেওবাৰে প্ৰত্যেকটো দেওবাৰে চিকেন দিয়ে আৰু ইয়া আজি একদম মজা আৰু গাইজ মানে মই ভাত খাই আহিলোঁ আজি এতিয়া পঢ়া চৰা হৈ গ'ল আৰু অকণমান কিবা লিখিব লগা আছে সেইখিনি লিখি কিনে আমি ৰাতি আজি মুভি চাম বুলি ভাবিছোঁ আমি গোটেইকেইটা ৰুমমেট আৰু তাৰপাছত গাইজ মোৰ মানে হোমৱৰ্কখিনি লিখা হ'ল আৰু ইয়া মোৰ ৰুমমেট পঢ়ি আছে আৰু গাইজ মানে এতিয়া ৰাতি বহুত ৰাতি হৈছে আৰু আমাৰ টোপনি চোপনি যোৱা নাই চ' আমি এতিয়া চাই আছোঁ মুভি সেয়া ভূতৰ মুভি চাই আছোঁ হোষ্ট মানে আমি অহাকালি কলেজত ভিডিঅ'টো আকৌ পুনৰ ৰিশ্বুট কৰিম তো ষ্টে টিউনড Oh, good night. Good night.